যোৰহাট ককিলাৰ ফেৰীত বগাই পাৰ হলো ব্ৰহ্মপুত্ৰ মাজুলী ধিয়াই। আন্ধাৰ কুঁৱলী ফালি গলো আগুৱাই, অশেষ কল্পনা মোৰ বুকুত ভৰাই। শেষ হল ফেৰী যাত্ৰা, পালোগৈ মাজুলী। অপেক্ষা কৰিলো ৰাতি ৰাস চাম বুলি, ভানে নিলে কিছু দূৰ পালো চাৰিআলি। খোজ ললো কমলাবাৰী সত্ৰলৈ বুলি, সত্ৰ পাই গুৰুজন সাক্ষাৎ কৰিলো। আৰু ওৰে দিন ভকতৰ সংগত কটালো, সত্ৰৰ নামঘৰ আৰু চাৰিহাতী দৰ্শনত লাভ হল মহান তৃপ্তি। গুৰু কাষে লাভ কৰি শৰণ ভজন, ৰাত্ৰিকালে ৰাস যাত্ৰা কৰিলো দৰ্শন। অনুপম নৃত্য গীতে ভেদিলে অন্তৰ, কেউ দিশে হাত তালি আহে দৰ্শকৰ। সত্ৰীয়া সংস্কৃতি ও সত্ৰ পৰম্পৰা ৰক্ষা কৰি ভকতীৰ বোৱালী নিজৰা প্ৰাণ ভৰি হেঁপাহেৰে পূৰ্ণ কৰি মন প্ৰাতঃকালে নিজ স্থানে হলো আগমন।